BCCR নতুন সভাপতিৰ নিৰ্বাচন। প্ৰাক্তন ক্ৰিকেটাৰ সৌৰভ গাংগুলীৰ বিদায়। বিশ্বৰ সবাতোকৈ ধনী ক্ৰিকেট বৰ্ডৰ দায়িত্ব গ্ৰহণ কৰিব ৰোজাৰ বিলিয়ে। 2019 বৰ্ষত সভাপতিৰ পদ গ্ৰহণ কৰিছিল সৌৰভ গাংগুলীয়ে। 3 বছৰীয়া শাসনকালত ভাৰতীয় ক্ৰিকেটৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছিল সৌৰভে। কিন্তু অনেকে সৌৰভক প্ৰশাসক হিচাপে একাধিক খুঁত ধৰিছিল। বিশেষকৈ বিৰাট কোহলিক ভাৰতীয় দলৰ অধিনায়ক পদৰ পৰা আঁতৰোৱাত বহুতে সমৰ্থন কৰিব পৰা নাছিল সৌৰভ গাংগুলীক। বিৰাটৰ বাবে সভাপতিৰ পদ হেৰুৱালে নেকি সৌৰভ গাংগুলীয়ে? ক্ষমতাৰ অপব্যৱহাৰ কৰাৰো অভিযোগ সৌৰভ গাংগুলীৰ বিৰুদ্ধে। বিগত বছৰত দক্ষিণ আফ্ৰিকা ভ্ৰমণৰ সময়ত সৌৰভক সমালোচনা কৰিছিল বিৰাট কোহলিয়ে। ইফালে টীম ইণ্ডিয়াৰ দল নিৰ্বাচনৰ বৈঠকত সৌৰভৰ উপস্থিতিক লৈ সমালোচিত হৈছিল। বিচিচিয়াৰ শীৰ্ষ পদৰ বহাৰাজৰ আকস্মিক বিদায়ে আচম্বিত কৰিছে একাংশ ক্ৰিকেট অনুৰাগীক। আইচিচিৰ বাবে সৌৰভৰ নাম মনোনয়নৰ বাবে পঠিয়াইনে নাই সেয়া হ'ব লক্ষণীয়। আনহাতে তৃণমূল কংগ্ৰেছে অভিযোগ উত্থাপন কৰিছে যে সৌৰভ গাংগুলীক বিজেপিত যোগদানৰ বাবে হেঁচা প্ৰদান কৰিছিল। কিন্তু গাংগুলীয়ে বিজেপিত যোগদান নকৰাৰ বাবেই বিচিচিয়াইৰ পৰা আঁতৰাই দিয়া হ'ল। সময়তহে লক্ষণীয় হ'ব ৰোজাৰ বিল্লীৰ নেতৃত্বত ভাৰতীয় দলে কিদৰে বিশ্ব বিজয় কৰে। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।